Hello everyone, welcome to another video of Job Query Assam. So aji hokolor be eta bahut bhal khobor ahi porise je amar mananiya mukhyamantrie ghoshona korisil je 1 lakh chakori temolokor ebosor karjokal sompurno howar bhitorote sompurno koribo gorike tare prokriya bibhinno khetrot arambho korise aru baki roi jua kinir bhitor 30-40,000 nijuktir karone advertisement february mahor bhitorote prokash koribo boli teo janaise aru yat bibhinno dhoronor pot homu sonnibishto hoi ase যে যিকোনো এটা ডিপার্টমেন্টৰ নহয় ইয়াত শিক্ষা বিভাগ মেডিকেল বিভাগ অন্যান্য সকলো বিভাগ ইয়াত জড়িত হৈ আছে সোমাই আছে গটিকে সকলোৰ বাবে এটা ভাল খবৰ বিশেষকে অসম টেটত যি সকল নেকি পৰীক্ষাৰ্থী 1 2 নম্বৰৰ কাৰণে এপয়েন্টমেন্ট থাকিব পাব পা তেওঁলোক থাকি গৈছে বিৰত হৈছে তেওঁলোকৰ কাৰণে এটা খুবেই ভাল খবৰ হৈ পৰিব কাৰণ কি হৈছে যে এবাৰ যেতিয়া ইমানখিনি ভেকেন্সি উলাবই তাৰ ভিতৰত নিশ্চয় শিক্ষা বিভাগৰো থাকিব গটিকে আপোনালোকে পুনৰ আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ নিজৰ যোনটো আশা শিক্ষক হোৱাৰ হেতু সম্পূৰ্ণ কৰিব পাৰিব ইয়াৰ লগতে অকল তেওঁলোক বুলিয়ে নহয় অন্যান্য যিসকল আছে যিসকলৰ নেকি কোনো বিএড বা ডিএলইডি নাই বা টেট কোৱালিফাই কৰা নাই তেওঁলোকৰ কাৰণেও এটো এটা খুব ভাল খবৰ যে তেওঁলোকে এই নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব পাৰিব আৰু তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে এটা ভাল সিদ্ধান্ত লৈছে যে সকলোৰে কাৰণে এটা কমন এন্ট্ৰেন্স পাতিব যোনটোৰ থ্ৰুৱেদি নেকি সকলোবিলাক নিযুক্তি সম্পূৰ্ণ কৰিব গতিকে কিক তেওঁ লোৱা সিদ্ধান্ত দুটা হৈছে যে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ কাৰণে এখন তেওঁ কমিশ্যন বনাব আৰু তাৰে হেড থাকিব এডিশ্যনেল চিফ ছেক্ৰেটৰী যোনে নেকি গোটেই বস্তুখিনি হেণ্ডেল কৰিব এপইণ্টমেণ্ট প্ৰচেছটো আৰু যোনখিনি নেকি অভিযান্ত্ৰিক পষ্ট আছে সেইখিনি এ পি এছ চিয়ে কণ্ডাক্ট কৰিব গতিকে সকলোৰে এটা এইটো সুখৰ খবৰ যে এই যোনটো প্ৰচেছটো হ'ব এপইণ্টমেণ্ট সম্পূৰ্ণ নিকা হ'ব আৰু ইয়াত কোনো ধৰণৰ বেমেজালিৰ সৃষ্টি নহ'ব আৰু সম্পূৰ্ণ মেৰিট বেচিছত সকলোৱে নিযুক্তি পাবৰ কাৰণে সক্ষম হ'ব গতিকে আমাৰ এতিয়া কৰিবলগীয়া কাম এটাই আছে যে সকলোৱে আজিৰ পৰা নিজে চেষ্টা কৰি যাওক যিসকলৰ নেকি অসম টেটত কম নম্বৰ আছে তেওঁলোকেও এই এক্সামৰ কাৰণে নিজকে প্ৰস্তুতি চলাওক যিমান পাৰে তেওঁলোকে ভালকৈ পঢ়ক আৰু সম্পূৰ্ণ মেটেৰিয়েলসমূহ তেওঁলোকে কালেক্ট কৰক কালেক্ট কৰি নিজৰ চেষ্টা অব্যাহত ৰাখক ডেফিনেটলি ভাল ৰিজাল্ট সকলোৱে পাব ইয়াৰ উপৰি আৰু যিসকলে নেকি কোনো কাৰণত যে আমাৰ নিযুক্তি নহ'ব নেকি বা বিভিন্ন ধৰণৰ কাৰণত ডিপ্ৰেশ্যনত আছে গতিকে তেওঁলোকৰ কাৰণে এইটো এটা খুব ভাল খবৰ গতিকে তেওঁলোকে ডিপ্ৰেশ্যনৰ পৰা ওলাই নিজৰ প্ৰস্তুতি কৰাৰহে সময় এইটো গতিকে ডেফিনেটলি আপোনালোকে এই খবৰটোক এটা বহুত ভাল খবৰ হিচাপে লওক আৰু সদায় পজিটিভলি থাকক আৰু নিজৰ কাম কৰি যাওক এতিয়া কি কি বিভাগত বিশেষকৈ বেছি পোষ্ট ওলাব পাৰে বুলি আমি যদি কওঁ তেতিয়াহ'লে 1 নম্বৰত আছে আমাৰ শিক্ষা বিভাগ গতিকে শিক্ষা বিভাগত যদি বেছি পোষ্ট আছে ডেফিনেটলি তাৰ পোষ্ট আপোনাৰ ক'ত বেছি থাকিব নিশ্চয় শিক্ষকৰ পোষ্ট বেছি থাকিব ইয়াৰ লগতে মেডিকেল আছে পুলিচ বিভাগত আছে এগ্ৰিকালচাৰ আছে ইৰিগেশ্যন আছে গতিকে সকলো বিভাগতে যথেষ্ট পোষ্ট খালী হ'ব আৰু আপোনালোকে জানেই যে শিক্ষা বিভাগত প্ৰত্যেক বছৰে 3-4 হাজাৰ পোষ্ট ভেকেণ্ট হৈয়ে থাকে গতিকে সেই ভেকেণ্ট পোষ্টসমূহৰ কাৰণে প্ৰত্যেক বছৰে এড ওলায় গতিকে কোনো নিৰাশ হোৱাৰ প্ৰয়োজন নাই যিসকলৰ নেকি কম নম্বৰ আছে বুলি ভাবিছে সকলোৱে নিযুক্তি পাব খালী নিজৰ ওপৰত বিশ্বাস ৰাখিব আৰু আপোনালোকে নিজৰ কাম কৰি যাওক চ' সকলোৰে বাবে শুভেচ্ছা থাকিল আৰু নিৰাশ হোৱাৰ বা হতাশ হোৱাৰ কোনো কাৰণেই নাই সকলোৱে নিজৰ চেষ্টা অব্যাহত ৰাখক সকলোৰে বাবে ভাল খবৰ আহিব গতিকে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে দেন প্লিজ শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকক কি টপিকৰ ওপৰত ভিডিঅ' লাগে মোক ডেফিনেটলি জনাব মই সম্পূৰ্ণ চেষ্টা কৰিম আৰু কাট অফৰ ভিডিঅ' মই ডেফিনেটলি দিছিলোঁৱেই অসম টেটৰ যে যিসকলে চোৱা নাই তেওঁলোকে মোৰ আই বাটনত গৈ পেলাই চাই ল'ব পাৰিব আৰু প্লিজ চেনেলটো শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰিব চেনেলটো থেংক ইউ